নমস্কাৰ প্ৰিয় দৰ্শক, মই চিম্পি গগৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ আজিৰ বিশেষ আধা ঘণ্টা অনুষ্ঠানৰ মাজলৈ। কাৰ্ল মাৰ্ক্সে কৈছিল যে সংগীত হৈছে বাস্তৱতাৰ দাপোন, সমাজৰ বাস্তৱ ছবিখনৰ দাপোন। সংগীত কেৱল মনোৰঞ্জনৰ মাধ্যমেই নহয় বা আহিলা নহয়, এই সংগীতে সমাজত চলি থকা অন্যায় অবিচাৰৰ বিৰুদ্ধে এক শক্তিশালী কণ্ঠ হ'ব পাৰে। সমান্তৰালকৈ শাসকীয় পক্ষৰ প্ৰতিবাদৰ বিৰুদ্ধে একোপাত অস্ত্ৰ হ'ব পাৰে। শোষিত নিষ্পেষিত জনৰ এক প্ৰতিবাদী কণ্ঠ হ'ব পাৰে সংগীত, এক প্ৰকাৰ ক'ব পাৰি ভইচ ফৰ ভইচলেছ। অনুষ্ঠানৰ আৰম্ভণিতে মই এইখিনি কথা কিয় উল্লেখ কৰিছোঁ, কাৰণ আজিৰ অনুষ্ঠানত আমাৰ সৈতে যিগৰাকী অতিথি আছে সেই অতিথিৰ সৈতে এই কথাখিনি সম্পৰ্কিত। মই স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানৰ মাজলৈ আজিৰ অতিথি সত্যৰঞ্জনক, স্বাগতম জনাইছোঁ। ধন্যবাদ। এগৰাকী ব্যতিক্ৰমী লগতে প্ৰতিবাদী কণ্ঠশিল্পী, বহুতেই সত্যৰঞ্জনক জানে আৰু যিসকলে নাজানে আজিৰ অনুষ্ঠানটোৰ জৰিয়তে জানিব। সত্যৰঞ্জনৰ সৈতে আৰু দুগৰাকী আছে বাদ্যযন্ত্ৰত সংগত কৰিব। ৰূপম নাথ, স্বাগতম জনাইছোঁ আপোনাকো, আৰু লগতে স্বপ্নজ্যোতি, আপোনাকো স্বাগতম জনাইছোঁ। গীতেৰে অনুষ্ঠানটো আৰম্ভ কৰি লওঁ, নিশ্চয় তাৰপিছত ৰাইজে বাকীখিনি কথা জানি থাকিব। কি গীত শুনিব খুজিবা? শেহতীয়াকৈ আপোনাৰ সুৰে নেৰে সুৰৰ বৃত্তি গীতটো প্ৰকাশ পাইছে। সুৰে নেৰে সুৰৰ বৃত্তি গানটোৰ আমি সেইদিনা ৰিলিজ দিলোঁ, কিন্তু এই গানটো গোৱাৰ আগত মই আন এটা গীত গাব খুজিছোঁ। গীতটো মানে সেইটো প্ৰথম খণ্ড বুলি ধৰিব পৰা, গতিকে শুনিলে গম পাব। ঠিক আছে দেই। পুৰণি দিনৰ এক সাধু শুনা, অসম দেশত ঘটা ভীষম কথা। পুৰণি দিনৰ এক সাধু শুনা, অসম দেশত ঘটা ভীষম কথা। আছিল এখন দেশ অসম বুলি, আছিল এটা অসমীয়া জাতি। মই আছিল বুলি এইটো কাৰণে কৈছোঁ, জাতিটো থাকে গৈ নে নাই অকণমান সন্দেহ আছে। পুৰণি দিনৰ এক সাধু শুনা, অসম দেশত ঘটা ভীষম কথা। আছিল এখন দেশ অসম বুলি, আছিল এটা অসমীয়া জাতি। 15 বছৰীয়া এজন ৰজা, কাহানী অনুবুজিলে প্ৰজাৰ ব্যথা। সেইজন ৰজাৰ এক চতুৰ মন্ত্ৰী, দেশখন কৰিছিলে মৰিকালি। প্ৰজাৰ ভঁৰাল গুৰুকী গুৰুকী, তেওঁ এই দেশৰ প্ৰতাপী মন্ত্ৰী। পিছে এবাৰ কি হ'ল, এবাৰ প্ৰজাগণে হাতে হাতে ধৰি উফৰালে বাপেকে ৰজাৰ গাদী। এইবাৰ ৰজা কোন জানানে নে জানা, দেশৰ হকে মতা দেশৰ কথা কোৱা, দেশৰে এজন খিলঞ্জীয়া। তাতেই নৌকাৰ গতি হৈ গ'ল, ৰাম গৈ লংকাত ৰাৱণে গ'ল। পিছে অতিকৈ লাজ লগা কথাটো হ'ল, সেই যে তাহানিৰ চতুৰ মন্ত্ৰী, সেই যে তাহানিৰ খিয়াল মন্ত্ৰী, নতুন ৰজাৰ ৰাজসভাত মন্ত্ৰী হ'ল তেল তুলদি। ল'ৰা ৰজাৰ শাসন চলিল, চাবি দিয়া পুতলাৰ ভাষণ বাঢ়িল। প্ৰতিবাদৰ ভাষা নুবুজে ৰজাই, প্ৰতিবাদ কৰিলে ফাতে কত ভৰাই। নিজৰে মজিয়াত নাছিল পীৰা, গাদীৰ স্বাৰ্থত ভূতৰংগত চপাই ল'লে বহু অনা অসমীয়া। জাতিটোক ঠেলি গৈ ৰখা তলে, গাদীখন বচালে চলে বলে। অসম দেশৰ কথা কিমান আৰু ক'বা, জাতি মাতি ভেটি বুলি প্লিজ আৰু নক'বা না। জাতি মাতি ভেটিৰ কথা কৈ গৈ এজন কিন্তু সময়ৰ শেষ সোঁতত বৰ বেয়াকৈ নিঃশেষ হৈ গ'ল। ধন্যবাদ। আচলতে সত্যৰঞ্জনৰ যিসকলে গীত শুনিছে তেওঁলোকে বাৰু জানেই, যিসকলে আজি প্ৰথম শুনিছে এই গীতটো শুনাৰ পাছতেই মই আৰু বুজাই কোৱাৰ প্ৰয়োজন নাই। প্ৰতিবাদৰ এক অস্ত্ৰ সংগীত, আৰু সেই অস্ত্ৰ হিচাপে সংগীতক বাছি লৈছে সত্যৰঞ্জনে। সাম্প্ৰতিক প্ৰেক্ষাপথৰ বাস্তৱ ছবিখন প্ৰকাশ কৰিছে সংগীতৰ মাধ্যমেৰে। ধন্যবাদ। এতিয়া কথাটো হৈছে যে সচৰাচৰ সংগীতৰ উপজীৱ্য হিচাপে যি আজিৰ আমাৰ জেনেৰেশ্যনৰ সংগীত শিল্পীসকলে যিটো বাছি লয়, সেয়া কিন্তু আপুনি বাছি লোৱা নাই। আমি যদি পূৰ্বৰ পৰাই কৈ আহোঁ, 60-70 দশকৰ পৰাই পল ৰপচনৰ কথা আমি ক'ব পাৰোঁ। আমি যদি আমাৰ অসমৰ ক্ষেত্ৰখনৰ কথা কওঁ, বিষ্ণুপ্ৰসাদ ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা, ভূপেন হাজৰিকা, হেমাংগ বিশ্বাস, বংগৰ কথা যদি কওঁ আমি নচিকেতাৰ নামো ল'ব পাৰোঁ, হলিল চৌধুৰীৰ নাম ল'ব পাৰোঁ। আৰু আপোনাৰ গীতত কিন্তু নচিকেতাৰ প্ৰভাৱ আছে, নুই কৰিব নোৱাৰি সেই কথাটো। হয় হয়, নুই কৰিব নোৱাৰি,
কিন্তু কথাটো হল কি, তুমি যিকেইজনৰ নাম ল'লা সকলোৱে গীত কৰিছে, ধৰা প্ৰেমৰ গীতো কাৰো নথকা নহয়, বিষ্ণুৰাভাৰ পৰা জ্যোতিপ্ৰসাদৰ পৰা ভূপেন হাজৰিকাৰ পৰা ধৰি পেলাই সকলোৰে প্ৰেমৰ গীতো আছে বা সময় সাপেক্ষ গীতো আছে, কিন্তু সকলো গীতৰ মাজত প্ৰতিবাদী কণ্ঠ এটা সকলোৰে লুকাই আছে। কিন্তু প্ৰায় ক্ষেত্ৰত দেখা যায় যে জনপ্ৰিয়তাৰ কাৰণে বহুতে এই দিশটো এৰাই চলে, গতিকে পৰাপক্ষত এণ্টাৰটেইনমেণ্টৰ লগতে যদি সমাজ ব্যৱস্থাৰ এগেইনষ্টতে হওক বা সাপেক্ষতে হওক যদি কিবা এটা কথা ক'ব পাৰি সমাজৰ কাৰণে, তেতিয়া গানটোৰ তোমাৰ জনপ্ৰিয় নহ'লেও এটা ভাল গান হিচাপে বা সমাজৰ কামত অহা কিবা এটা থাকি যায়। সেই তেনেকে মোৰো কিজানি নাজানো, আপোনাৰ আমি গীতসমূহ যিখিনি শুনিছো বৰ্তমান প্ৰেক্ষাপটত যিটো চলি আছে, বিশেষকৈ শাসকীয় পক্ষৰ বা শাসন ব্যৱস্থাত কেতিয়াবা ভয় হয়নে শাসকীয় পক্ষৰ ৰোষত পৰোঁ বুলি? ভয়টো কথা নাই, তোমাৰ চেনেলৰ যোগেদি তেনেকুৱা ভয় কৰি কিবা নকলা, মই ভয় কৰি গানেৰে একো নকলো, মানে হ'বগে কি, হ'বলৈ কি গৈ আছে, ভয় কৰি থাকিলেতো নহ'ব। দৰ্শকসকল, আমি শুনি যাম এনেধৰণৰ প্ৰতিবাদী গীত, কিন্তু এইখিনিতে এটা বাণিজ্যিক বিৰতি লৈ লওঁ। বিৰতিৰ পাছত স্বাগতম জনাইছো দৰ্শকসকল। বিৰতিৰ পূৰ্বে যিহেতু এটা গীতৰ কথা কৈছিলো, আমি গীতটো শুনি লওঁ, তাৰপিছত আকৌ কথাৰ মাজলৈ যাম। ধন্যবাদ। অসম দেশৰ সেই বিষম কথা আকৌ এবাৰ কওঁ, মন্দি শুনা, জাতি মাটিৰ কথা কোৱা মনত পৰে নেকি ডাঙৰীয়াক, লেংমাৰি ৰজা হ'ল কোনোবা নেতা, চেল খালে জাতি মাটি ভেটি ৰাখা, ৰক্ষক ভক্ষক ৰাক্ষক দল ইচ্ছা ৰজাও পৰি ৰ'ল তলকে, বুঢ়া জনে তাহানিতে কয় কি কয়, বোলো চুৰে নেৰে চুৰত বৃত্তি, কুকুৰে নেৰে চাই ৰাজনীতি দুৰ্নীতি একে কথাই ভাই, ৰাজনীতি কেলেংকাৰী একে ককাই ভাই, মনে মনে ভাবে এক কণা হাঁহক মাটি পতান দিলাওঁ, পুৰুষাত পুৰুষ হলে খাদ্য গোটাওঁ, বেটি পঢ়াওঁ বেটি বচাওঁ বুলি ভূতৰ মন্ত্ৰ মাতি উল্লু সজাওঁ, জ্বলিছে মণিপুৰ জগত মেঘালয়, কোলাটোকাৰ মোৰ আছে হিমালয়, জ্বলিছে মণিপুৰ জগত মেঘালয়, কোলাটোকাৰ মোৰ আছে হিমালয়, কোনোবা কথাৰে কোনোবাই কয় ঘৰখন হৈছিল আজিও হয়, বৰশিতাজনী মোৰ কবিটো নহয়, সেয়ে বুঢ়াজনে তাহানিতে কয় কি কয়, বোলো চুৰে নেৰে চুৰৰ বৃত্তি, কুকুৰে নেৰে চাই ৰাজনীতি দুৰ্নীতি একে কথাই ভাই, ৰাজনীতি কেলেংকাৰী একে ককাই ভাই, প্ৰতিবাদ কৰিলেই মাওবাদী, বিৰোধীৰ বহু নেতা সুবিধাবাদী, অনশন প্ৰতিবাদ কেমেৰাৰ আগত, বিয়লি বিকি হয় পানীৰ দৰত, চং দিয়া বেপাৰীক চিনি ৰাখিবা, চাহ বেচা দি বেচিব কোনোবা দিনা, অন্ধ শাসন আৰু ভণ্ড শাসক, মুখা পিন্ধা ৰাইজৰ কুমতি ভাঙক বুলি গানে গানে বাৰে বাৰে ক বোলো চুৰে ৰক চুৰত বৃত্তি, কুকুৰে ৰক চাই নেতায়ে ৰক দুৰ্নীতি, ভূতৰ শপত খাই ৰজায়ে ৰক কেলেংকাৰী, প্ৰজাৰ শপত খাই ৰজায়ে ৰক কেলেংকাৰী, প্ৰজাৰ শপত খাই। ধন্যবাদ। সমাজৰ এখন বাস্তৱ ছবি সুন্দৰকৈ প্ৰকাশ পাইছে, বিশেষকৈ বৰ্তমান সময়ত আমাৰ দেশখনত যি চলি আছে, মণিপুৰৰ প্ৰসংগই আপোনাৰ গীতটোত স্থান পাইছে, বা বৰ্তমান যেনেধৰণৰ এটা পৰিৱেশ হৈ আছে, গীতৰ কথাখিনি কাৰ,
আপোনাৰ নিজা হয় প্ৰতিবাদী কণ্ঠশিল্পীবিলাকৰ বৈশিষ্ট্য এইটোৱে গীতিকাৰ সুৰকাৰ লগতে কণ্ঠশিল্পী হ'ব পাৰে নাজানো কিন্তু মোৰতো মোৰ মই লিখা বা সুৰ কৰা মোৰ বাকী মিউজিকখিনি কেতিয়াবা ৰূপমে কৰে কেতিয়াবা মোৰ বন্ধু হীৰক আছে হীৰকে কৰে তেনেকৈ বিভিন্ন ধৰণে হয় আপুনি কেতিয়াৰ পৰা এনেধৰণৰ গীত গোৱা আৰম্ভ কৰিলে বা লিখা আৰম্ভ কৰিলে গীত মই 17-16 এনেকুৱা 16 চনমানতে এনেকুৱা ধৰণৰ গীত আৰম্ভ কৰিছিলোঁ গাবলৈ মানে গীত মই প্ৰথমে ধৰা বিহুৰে আৰম্ভ কৰিছিলোঁ বিহু এটি অনুপম শইকীয়াৰ গামোচা এলবামত গালোঁ তাৰপাছতে আন এটি বিহু কৰিলোঁ কিন্তু সেই বিহুটোতো ধৰা অকণমান প্ৰতিবাদী প্ৰতিবাদী কিবা এটা থাকিলে তাৰপাছত এনেকুৱা গানবোৰ বেছি ভাল লগা হ'ল নাচিকেতা শুনিলোঁ কিবা তোমাৰ কবিৰ সুমন তেনেকুৱা গান কিছুমান শুনি পেলাই এনেকুৱা গান কৰাৰ ইচ্ছা হ'ল তেতিয়াই মানে 16-17 চনমানতে এটা গান কৰিছিলোঁ দেউতা হ'লে মন্ত্ৰী বুলি সেই গানটো মানুহে বহুতে ভাল পালে ভাল পাই পেলাই ক'লে যে ভাল লাগিছে বা তুমি এনেকুৱা কিছুমান কাম কৰা বহুতৰ অনুপ্ৰেৰণা আছে তাত গতিকে তেনেকুৱা ধৰণৰ গান দুই এটা কৰি থকা হয় লগতে এনেকুৱা নহয় যে মই অকল ৰাজনৈতিক কিবা কথা কিছুমানেই মোৰ গানৰ মাধ্যমেৰে ক'ম এনেকুৱা নহয় যে যিবোৰ ছবি মই দেখি আছোঁ সমাজত সেই বস্তুটোৱেই ফুটাই তুলিব খোজোঁ গানেৰে আৰু সেই কামটো কৰিহে মই কিবা এটা তৃপ্তি পাওঁ গতিকে সেই তেনেকুৱা ধৰণৰ প্ৰেমৰ গীত হ'লেও ধৰা বস্তুটো মোৰ স্বতঃস্ফূৰ্ত হ'ব লাগে ফুটি উঠিব লাগে বা মই যিটো সঁচা দেখি আছোঁ এনেই কল্পনা কৰি কিবা এটা মই লিখি কিবা কৰা নাই তেতিয়া কিন্তু কংগ্ৰেছৰ চৰকাৰ আছিল মানুহে ভাবিব পাৰে ই অকল বিজেপিৰ এগেইনষ্টত গান গাই আছে কথাটো তেনেকুৱা নহয় নালাগে পঢ়িব ও ভাই নালাগে পঢ়িব ভন্টি দিশপুৰখন আমাৰে হ'ব দেউতা বোলে মন্ত্ৰী গুণ্ডাগিৰি দাদাগিৰি তুমি ভালদৰে শিকি দেউতাৰ পিছত আমি দুয়োটাই হ'ব লাগিব যে মন্ত্ৰী সূতা কম্বল বিলাতী বটল সূতা কম্বল বিলাতী বটল এৰাতিৰ মাথো অংক গাদীখন পালে 5 বছৰতে 7 পুৰুষৰ খাদ্য বাৰিষাৰ বান কৃষকৰ ধাম সকলোতে কামিছেন নিজে ৰজা হ'ম নিজে কথা ক'ম খুলিম টেলিভিশ্যন ৰাজনীতি আজি দুৰ্নীতি হ'ল ৰাজনীতি আজি দুৰ্নীতি হ'ল মিথ্যাচাৰৰ মন্ত্ৰ বৃত্তিৰ পৰা পুত্ৰ একৰে মলিন গণতন্ত্ৰ প্ৰতিবাদ কৰি লাভ নাই বন্ধু বুঢ়ীয়ে নাচাই কোন কুকুৰৰ নে স্মৃতি ৰাখিলেও কদাপি নহ'ব কোন প্ৰতিবাদ কৰি লাভ নাই বন্ধু বুঢ়ীয়ে নাচাই কোন কুকুৰৰ নে স্মৃতি ৰাখিলেও কদাপি নহ'ব কোন বিৰতিৰ পাছত স্বাগতম জনাই বিশেষ আধা ঘণ্টাৰ পৰৱৰ্তী অংশৰ মাজলৈ আমি আগবাঢ়িছোঁ ৰাইজে গান শুনি আছে কিন্তু ঘৰ ক'ত বা বৰ্তমান গীতৰ লগতে কেনেধৰণেৰে জড়িত সেই কথাও জানিব বিচাৰিছে হয় ঘৰ মোৰ লখিমপুৰ ফুলবাৰীত নিজৰাপাৰ গাঁও গাঁওখনৰ নাম নিজৰাপাৰ দুটি নিজৰা তাৰ মাজতে মোৰ গাঁওখন বৰ ধুনীয়া গাঁও তাৰ পৰা আহি এতিয়া বৰ্তমান মই ৰাজগড়ত কৰ্মৰত সেয়ে ইমানখিনি আৰু এই জাৰ্ণিটো কিমান দিনীয়া সংগীতৰ জাৰ্ণিটো এই যাত্ৰা আৰম্ভণি কেতিয়াবাই হ'ল এতিয়া শেষটোত নাজানো কেতিয়া পেচা হিচাপে নহয় আপুনি নিচা হিচাপে সংগীত গাই আছে আপোনাৰ এটা গান অ সময় খুব ভাল লগা অকণমান শুনি লওঁ অ সময় বুল যাওঁ উভতি বিচাৰিলো ৰালি হেৰুৱা সুহুৰি অ সময়
দিবিনে বুতলি হেরুয়া তাহানির হে ছবিখনি এমুকুরা রোদে হাহে দুবরির কুহে কুহে একা বেকালি বাতে লোরালিয়ে কথা পাতে বরঘরর পিরালিতে আইতায় পতা পিসা বন্দর পেপালিয়ে দেহা ভালে রাখিবনে ও সময় কিয়নো আহিলি এরি থৈ নরানি লোরালির বেসিরি তার পাছত আই মোর আসনে বাতে সাই বাতরে আই মোর আসনে বাতে সাই বাতরে দেউতা আহিব মোনাতি আনিব জ্বলিব আখল আমার যদিও ঘরর মধ্যে আকাশর তরাগনে আজলি আয়ে আসল এটি এটি সপোন সাঁচে ও সময় নিনিবি আজুরি দেউতার হাঁহিতি আধা কেঁচা সপোনটি অতি ভয় লগা কথা সময় গতিকে সময়ে কাক কেতিয়া আজুরি লৈ যায় ঠিক নাই মোৰ সময়লৈ সেইটোৱে অনুৰোধ যাতে দেউতাৰ সেই মিঠা হাঁহিটি বা মাৰ সেই আধা কেঁচা সপোনটো কাঢ়ি লৈ নাযাওক কেতিয়াও ধন্যবাদ গীতৰ কথাখিনি ইমান ধুনীয়া আৰু এখন ঘৰৰ ছবি প্ৰকাশিত হৈছে লগতে যিসকলে এই গীতটি শুনিব যিকোনো সময়তে পুৰণি দিনবোৰলৈ মনত পৰিব নষ্টালজিক হৈ পৰিব হয়নে এটা এইখিনিতে এটা প্ৰশ্ন আহিছে যে কেতিয়াবা আপুনি ইমান প্ৰতিবাদী কণ্ঠৰ অধিকাৰী বা আপুনি প্ৰতিবাদী গীতসমূহ গায় কেতিয়াবা কাৰোবাৰ পৰা ভাবুকি আহিছে নেকি নাই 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 এতিয়ালৈ অহা নাই কেতিয়াও নাই মই বৰঞ্চ মই কেতিয়াও ছ'চিয়েল মিডিয়াত নেগেটিভ কমেণ্টো পোৱা নাই মানে হয়তো মোৰ চকুটো পৰা নাই কিন্তু মই তেনেকুৱা পোৱা নাই একো তেনেকুৱা গতিকে ক'ব লাগিব ৰাইজেও এনেসমূহ গীত বিচাৰে বিচাৰিছে হয়তো কাৰণ নহ'লে মই বহুত বিহু গাইছোঁ বিহুসুৰীয়া গীত গাইছোঁ সেইখিনি গীতটো মানুহে ইমান শুনা নাই কিজানি কিন্তু এইবোৰ গীত পটককৈ লৈছে যিহেতু সময় একেবাৰে কম আমাৰ হাতত আৰু এটা গীতহে শুনিব পাৰিম আপুনি আহিলে আমাৰ মাজলৈ এখন সময় দিলে দৰ্শকসকলক সুন্দৰ সুন্দৰ গীত শুনালে তাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু আপোনাৰ যি এই প্ৰতিবাদী কণ্ঠস্বৰ সেয়া যাতে আগন্তুক দিনসমূহতো থাকে প্ৰতিবাদী গীতসমূহ ৰাইজৰ মাজলৈ লৈ সমাজৰ বাস্তৱ ছবিখন আগবঢ়াই দিয়ে সেয়াই বিচাৰিম আৰু শেষত এটি গীতেৰে অনুষ্ঠান সামৰিব বুলি আশা কৰিছোঁ এইটো সেই বাস্তৱ ছবি এখনেই যিটো কৰোণাৰ সময়ত হৈছিলে কাৰণ প্ৰকৃতিক যেতিয়া নাশ কৰা যায় এফালৰ পৰা কিন্তু প্ৰকৃতিয়ে যেতিয়া ৰুদ্ৰ ৰূপ ধৰে তেতিয়া যে বিজ্ঞানেও ৰাখিব নোৱাৰে সেই কথাখিনি মই অকণমান এই গীতৰ আকাৰে তুলি ধৰিব খুজিছিলোঁ গীতটো এনেকুৱা চোৱা চিতা হৈ জ্বলিছে অহংকাৰ হোৱা ধোঁৱা হৈ কৰিছে হাহাকাৰ মাটি হৈ মিলিছে ধন বল বাহুবল নদী হৈ বৈছে অভিলাষ নদী হৈ বৈছে অভিলাষ লাগে ফোৰ লেন লাগে ছিক্স লেন কাটো হাজাৰ বিজাৰ গছ লাগে ফোৰ জি লাগে ফাইভ জি লাগে টিভিএইচকে ঘৰ পিছে অক্সিজেনৰ মুখা পিন্ধিও পাইছো কষ্ট বৰ অক্সিজেনৰ মুখা পিন্ধিও পাইছো কষ্ট বৰ লাগে ফোৰ লেন লাগে ছিক্স লেন কাটো হাজাৰ বিজাৰ গছ এটা সময় কেনেকুৱা আহিছিলে মেডিকেলত চিট নাই নাই শ্মশানতো নাই প্ৰযুক্তি যদি প্ৰকৃতিৰ হয় অন্তৰায় মহামাৰী আহি আজি তাকেই সোঁৱৰাই মায়া সজ্জা মাজে আশয় ঘুমতি যায় মায়াসৰ জামাজে আশয় ঘুমতি যায়
দর্শকসকল আজির বিশেষ আধা ঘণ্টাত আপনার মাজলে আগবাই দিল সত্যরঞ্জনের প্রতিভা কব লাগিব যে সমাজের এখন ছবি ইমান সুন্দরক গীতর মাধ্যমে প্রকাশ করে গেছে আর এনেদরেই এই যাত্রা অব্যাহত থাকক সচরাচর সংগীতের বিপরীতে প্রতিবাদর সবল কণ্ঠস্বর হিসাবে ঠিয় দিয়ক সত্যরঞ্জন এ আশা করি আজির বিশেষ আধা ঘণ্টা অনুষ্ঠানের মানে সিম্পিয়ে তেনে বিদায় লো ধন্যবাদ।